এয়া মই পালো আজি এলআইসিৰ পৰা এৱার্ড আৰু ভাল লাগিছে এৱার্ড গিটা পাই পেলাই কিছুমান ফৰু ফৰা ভাল লগা মুহূৰ্ত আপোনালোকৰ সৈতে শেয়ার কৰিব বিচাৰো সেই কাৰণে শেয়ার কৰিলো যেহেতু মই এলআইসিত কাম কৰো গতিকে তাৰ বাবে মই এৱার্ড পাইছো দুটা আৰু আপোনালোকৰ সৈতে এলআইসি বিষয়ত এটো কাৰণে শেয়ার কৰিব বিচাৰিছো যদি আপোনালোকৰ কাৰবাৰ এলআইসি পলিসি আছে কিবা প্ৰবলেম পাইছে মোৰ লগত যোগাযোগ কৰিব পাৰিব অলপ সলভ কৰি দিব পাৰিম তার বাহিরে যদি এলআইসি বিষয়ে জানিব বিচাৰিছে সিমানখিনি মোৰ লগত যোগাযোগ কৰিব পাৰিব মই অলপ হেল্প কৰি দিব পাৰিম সো আশা কৰিছো ভাল লাগিব ভিডিওটো চাই সম্পূৰ্ণ ভিডিওটো চাব এতিয়া পিছৰ মুহূৰ্তখিনি আপোনালোকক দেখাও আৰু যদি পাৰো আমি লাঞ্চ মিটিং শেষ হোৱাৰ পিছত আমাৰ লাঞ্চ কৰা হ'ব নাৰুৰ ৰেষ্টুৰেণ্টত তো নাৰুত লাঞ্চ কৰা সময়খিনিটো সময়খিনি আপোনালোকক দেখাম বহুত ধুনীয়া খানা দিয়ে প্ৰতিবাৰে এলআইসি মিটিং হ'লে মাছ মাছ ছাগলী মাংস মানে বহুত বেছি আইটেম দি পেলাই খানা দিয়েতো ভাল লাগে তো সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব হেই গাইজ মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ বেক কেমেৰা কৰি মই আমাৰ মিটিঙৰ সদস্যসকল আৰু ছাৰসকলক চিনাকি কৰাই দিওঁ আপোনালোকৰ লগত আচলতে চিনাকি কৰাই দিয়া মানে কি দেখাম আৰু কাৰণ চিনাকি কৰাই দিয়াটো নহ'ব ইমান ডাঙৰ ডাঙৰ অফিচাৰসকল আছে গতিকে মই দূৰৰ পৰা অলপ আপোনালোকক দেখাই দিম ভিডিঅ' কৰি বক্তৃতা দিয়া সময়ত তেনেকুৱা আৰু আমাৰ মিটিং হৈছে কৃষ্ণা লজত মই বেক কেমেৰা কৰি দেখাই দি আছোঁ কৃষ্ণা লজ এয়া আমাৰ মিটিং হৈছে কৃষ্ণা লজত এয়া লিখা হৈ আছে কৃষ্ণা লজ তো ভিতৰত হৈছে আৰু কৃষ্ণা লজৰ পৰা মৰিগাঁৱৰ পৰা ভিউটো দেখা পায় ওপৰৰ পৰা বিল্ডিঙৰ ওপৰৰ পৰা এইফালে মৰিগাঁও টাউন আছে আৰু এইখিনিত হৈছে ভূবান্ধা ষ্টেণ্ড আৰু এইফালে আছে বিজেপি অফিচ আৰু আমাৰ কম্পিউটাৰ চেণ্টাৰ আছে এইফালে তো এতিয়া যাওঁ ভিতৰলৈ আপোনালোকৰ সদস্যখিনি দেখাই বহি আছে তো অকণমান ভিডিঅ' কৰিম মই কৃষ্ণা লজৰ ভিতৰত হলত হৈছে এয়া সদস্যসকল বহি আছে আৰু বেনাৰখনত লিখা হৈ আছে ইউনিট মিটিং বুলি আমাৰ যিসকল চি এল আই হয় চি এল আইসকলে মিলি পেলাই পাতিছে এজেণ্টবোৰৰ কাৰণে এইখন প্ৰিণ্টআউট উলিয়াই পেলাই লিষ্ট দিছে আমাক সকলোকে মানে কোনে কিমানটা পলিচি দিছে নাম আৰু নাম্বাৰ অফ পলিচিবিলাক লিখা হৈ আছে এইটো এটা ফাইল দিছে আৰু এখন নোটবুক দিছে আৰু এটা পেন দিছে আৰু প্ৰতিখন মিটিঙতে এটা ফাইল এখন নোটবুক আৰু এটা পেন দিয়ে সকলোকে ছাৰ আহি গ'ল বি এম ছাৰ আহিছে আৰু বি এম ছাৰ আহিছে ন বি এম ছাৰ আহিছে বক্তৃতা দি থকা ছাৰে হৈছে মোৰ চি এল আই এডভাইছৰ ছাৰ বি এম ছাৰে ক'ব আমি যিহেতু লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যনত কাম কৰোঁ সেইটো কাৰণে জীৱন বীমাৰ নিগমৰ কাৰণে অকণমান সময় মন কৰা হৈছে এতিয়া এতিয়া সম্বৰ্ধনা অনুষ্ঠান চলি আছে চি এল আই ছাৰসকলে বি এম ছাৰসকলক সম্বৰ্ধনা জনাইছে গামোচা পিন্ধাই ব্যৱসায় সংক্ৰান্তত গতিকে আমি হয়তো বহুত নজনা কথা আছে সেইকাৰণেতো আমাৰ পাৰ্ফৰ্মেঞ্চবিলাক গুৱাহাটীটো বহুত কমি আছে গতিকে নিশ্চয় আমাৰ হাতত বহুতো কম আৰু মোৰ এজন বন্ধুসকল আজি আমাৰ ডেপুটি মেনেজাৰ ছাৰ প্ৰথম আমাৰ ইউনিট মিটিঙত আহিছে তেওঁক আমি ধন্যবাদ জনাইছোঁ আৰু আমাৰ উপভোক্তা বক্তাজনক কৰি গৈছে ফাইনেন্সিয়েলি আমাৰ প্লেট দিওঁ ছাৰে ইমান কষ্ট কৰি আজি যে আমাৰ মাজত আজি এটেণ্ড হৈছে
আমি প্রথমে এটা ক্লেম দিছো স্যার আপোনালোকে দেখিলে আমাৰ সম্বোধনা অনুষ্ঠান হৈ গ'ল আৰু বক্তৃতাৰো হৈ গ'ল আৰু এতিয়া আমাৰ নতুন ছাৰসকলৰ লগত চিনাকি পৰ্ব অনুষ্ঠান চলি আছে গুৱাহাটী ডিভিজনৰ ভিতৰত মৰিগাঁও ব্ৰাঞ্চে ভাল হেৰি কৰি আছে ন পাৰফৰ্মেঞ্চ ভাল শৃংখলাবদ্ধভাৱে যাব সকলে ধুনীয়াকৈ খাই লৈ আপোনালোকৰ নিজৰ নিজৰ গন্তব্যৰ কাৰণে আপোনালোকে যাব আৰু যিখিনি আপোনালোকক ধুনীয়া যিখিনি কোৱা হয় যে সেইধৰণে আপোনালোকে কৰিবলৈ চেষ্টা কৰিব মই এইখিনি এয়া পালোঁ এৱাৰ্ড দুটা এইটো হৈছে ভিক্টৰী এৱাৰ্ড ইয়াত লিখা হৈছে ভিক্টৰী ট্ৰফি বুলি আৰু এইটো হৈছে ৰিপাব্লিক ডে এৱাৰ্ড ইয়াত লিখা হৈ আছে ৰিপাব্লিক ডে এৱাৰ্ড বুলি তো দুটা এৱাৰ্ড পালোঁ মনটো বিৰাটেই ভাল লাগিছে কিন্তু কি হ'ল আপোনালোককতো মই কৈছিলোঁ যে এৱাৰ্ড পোৱা সময়ত আপোনালোকৰ সৈতে অকণমান শ্বেয়াৰ কৰিম এৱাৰ্ড পোৱা সময়খিনি কিন্তু যেতিয়া বেলেগে ছাৰসকলৰ পৰা এৱাৰ্ড গ্ৰহণ কৰিছিলে তেতিয়া মই অলপ সময় ভিডিঅ' কৰিলোঁ সেইখিনি সময় কেপচাৰ কৰিলোঁ কিন্তু মই যেতিয়া এৱাৰ্ড পাইছিলোঁ সেইখিনি সময় কেপচাৰ কৰিবলৈ নহ'ল তাৰ বাবে মই দুখিত আৰু মই হোটেলত মই ৰেষ্টুৰেণ্টত লাঞ্চ কৰিব যাওঁ অলপ সময় কেপচাৰ কৰিম বুলি ভাবিছিলোঁ কিন্তু দৌৰাদৌৰিতে সিমানখিনিও কৰা নহ'ল বহুত জলদি হৈ আছিলে দেৰি হৈ গৈছে মিটিং শেষ হওঁতে 4 বাজিছে আমি লাঞ্চ কৰিব যাওঁতে 4 বাজিলে সেইকাৰণে মানে জলদি জলদিতে কেপচাৰ কৰা নহ'ল তাৰ বাবে মই দুখিত আশা কৰিছোঁ বাকীখিনি চাই আপোনালোকৰ কামত আহিব যদি কিবা প্ৰব্লেম থাকে LIC বিষয়ে তো আপোনালোকে মোৰ লগত শ্বেয়াৰ কৰিব পাৰিব আশা কৰিছোঁ আপোনালোকে যিমানখিনি পাৰিলোঁ আপোনালোকক দেখালোঁ আশা কৰিছোঁ আজি ভিডিঅ'টোৰ পৰা আপোনালোকৰ কামত আহিব যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই